নমস্কাৰ সকলোকে মই ৰৈ শইকীয়া বহুত দিনৰ মূৰত এটি ভিডিঅ' বনাব বুলি ভাবিলোঁ এটা বিশেষ কাৰণত সেই কাৰণটো হৈছে কি এতিয়া আমি অসমত বিয়া ছিজন চলি আছে তো সেই বিয়া ছিজনত আমি দেখিব পাইছোঁ যে বেলেগ সম্প্ৰদায়ৰ বিয়াত যিহেতু আমাক নিমন্ত্ৰণ দিয়ে আমি যাওঁ তো এইখন বেলেগ সম্প্ৰদায়ৰ বিয়াত আমি যে নিমন্ত্ৰণ দি আমি নিমন্ত্ৰণ ৰক্ষা আমি যে যাওঁ আমি মনৰ পৰা যাওঁ ভাল লাগে আমি সেইটো কাৰণে যাওঁ তাত গৈ পিনি যেতিয়া আমি দেখোঁ যে আমাৰ নিজৰ ছোৱালীজনীয়ে আমাৰ নিজৰ ছোৱালীজনীয়ে আমাৰ নিজৰ অসমীয়া ছোৱালীজনীয়ে আমাৰ যোনযোৰ কাপোৰ প্ৰতি আমাৰ ইমান মৰম চেনেহ এটা আদৰ এটা সন্মান কৰোঁ আমি যোনযোৰ আমাৰ মুগা মেখেলা কাপোৰযোৰ মুগাৰ কাপোৰযোৰ ঠিক আছে সেই কাপোৰযোৰ পৰিধান কৰি পিনি যদি এগৰাকী ছোৱালীয়ে বা মানুহে মানুহ মানুহ বুলি কৈছোঁ মই মানুহে যদি আমাক ডিষ্ট্ৰিবিউটাৰ হিচাপে আমাৰ ওচৰত আহে দাদা কিবা লাগিব নেকি কিবা চাহকফি দিম নেকি কিবা লাগে তেতিয়া আমাৰ দেখি কিবা এটা বেয়া লাগে এইটো কাৰণে বেয়া লাগে কাৰণ বেয়া লাগিবই এতিয়া বহুতে কুৱেশ্যন কৰিব যে আমাৰ নিজৰ অসমীয়া বিয়াত কি আমাৰ মায়ে মা ভনী বা বায়েহেঁতেন কি চফ চ বা যি কিবা নিদিয়ে নেকি আৰু দিয়ে হয় মানুহ দিয়ে কাৰণ সেইটো চিনাকি হ'বলৈ কাৰণে বা নিজৰ মানুহক দিয়ে মৰম সন্মান সহকাৰে দিয়ে বা ভালকৈ মাতি শুনি দিয়ে কাৰণ সেইটো আমাৰ এটা পৰম্পৰা কিন্তু আমাৰ নিজৰ কাপোৰযোৰ পিন্ধি পিনি বেলেগ এখন বিয়াত ক'ৰবাত সেইবোৰে বিহাৰী গান বুজি থাকিব যি দুখন এক্সাইজেট জিলেলা শিলেলা সেইবোৰ বিয়াত যদি আমাৰ অসমীয়া মানুহজনীয়ে যদি গৈ পিনি অসমীয়া এটা ল'ৰাক যদি এনেকৈ দিয়ে আৰু বেয়া লাগিব নে নালাগে লাগিব দহটামান লাগিব মোক বহুত মানুহে বেয়া পাব পাৰে কিন্তু সেইটো ক্ৰছ কানেকশ্যন আপুনি ক্ৰছ কুৱেশ্যন কৰি সুধিব যে আমাৰ অসমীয়া বিয়াত সেই এনেকুৱা এজনী ছোৱালী বাহিৰৰ ছোৱালী ৰাজস্থানী হওক গুজৰাটী হওক মাৰলী হওক বেংগলী হওক বিয়াৰী হওক সেনেকুৱা এজন ছোৱালী আহি পিনি নিজৰ জাতিটোৰ প্ৰতি যোনটো কাপাৰ কাপোৰ ৰিপ্ৰেজেণ্ট কৰে সেই কাপোৰযোৰ পিন্ধি আহিব নেকি ঘাগৰা চলি যিয়ে নকওক সেইবোৰ মই চিনি নাপাওঁ ক'ব বিচৰা নাই সেইবোৰ পিন্ধি আহিব ঘাগৰা পিন্ধি পিনি আপোনাৰ বিয়াত আমি আমাৰ বিয়াত কি আমি চফ্ট বা কফি দিয়াব পাৰিম নেকি নোৱাৰোঁ কেতিয়াও নোৱাৰোঁ বা সিহঁতি কেতিয়াও নাহে যদি সিহঁতি নাহে আমি আমাৰ নিজৰ কাপোৰযোৰ আমি কিয় বিক্ৰী কৰিছোঁ সেইটো ডাঙৰ এটা কুৱেশ্যন বিগ কুৱেশ্যন সেইটো এটা ঠিক আছে ত' সেইখিনি বস্তু মোৰ হিচাপত ৰখিব লাগে আৰু ৰখিব লাগিবই যদি এনেকৈ নৰখে আমাৰ নিজৰ জাতিটো কোন দিশে গৈ আছে আপোনালোকে নিজে ভাবক বহুত ডাঙৰ ডাঙৰ বিশিষ্ট লোক আছে সেই লোকসকলে এই কুৱেশ্যনটো বা এই প্ৰশ্নটো সুধিব লাগে তেতিয়া হয়তো ৰখিব নহ'লে হয়তো নৰখিব এদিন যদি এনেকৈ নৰখে আমাৰ অসম বা আমাৰ নিজৰ জাতিটোৰ প্ৰতি যোনটো আমাৰ মৰম চেনেহ বা যোনটো আমাৰ ভালপোৱা আছে সেইটো লাহে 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 কমি যাব কমি যাব মোৰ কথাখিনি যদি কোনোবা কিবা বেয়া পাইছে বা ক'ৰবাত যদি কিবা আঘাত লাগিল বা ক'ৰবাত যদি মনত দুখ লাগিল মোক ক্ষমা কৰিব মোৰ কিন্তু সেইটো বস্তু বেয়া লাগিল যোনটো হৈ আছে যোনটো মোৰ দেখি বেয়া লাগিল সেইটো মই সেইকাৰণে আপোনালোকৰ আগত দাঙি ধৰিলোঁ মোক যদি মোৰ কথাখিনি কোনোবা কিবা বেয়া পালে মোক আকৌ মই কৈছোঁ মোক ক্ষমা কৰিব সকলোকে ধন্যবাদ জয় অসম